আপোনালোকে পান কার্ড আৰু আধাৰ কার্ড লিংক কৰিলেনে আৰু এতিয়া যদি আপোনালোকে পান কার্ড আৰু আধাৰ কার্ড লিংক কৰে তেন্তে ভৰিব লাগিব নেকি 1000 টকা আৰু আপোনালোকে যদি পান কার্ড আৰু আধাৰ কার্ড 31 মার্চৰ লৈকে যদি 2023 31 মার্চৰ ভিতৰত যদি আধাৰ কার্ড আৰু পান কার্ড আপোনালোকে লিংক নকৰে তেনে হলে আপোনালোকে ডাঙৰ প্ৰবলেমত পৰিব নেকি তাৰ ওপৰিও অসমত আধাৰ কার্ড আৰু পান কার্ড লিংক কৰাটো কিমান বাধ্যতামূলক যদি পান কার্ড আৰু আধাৰ কার্ড অসমত লিংক নকৰে তেনে হলে কিমান ডাঙৰ জৰিমনা অৰ্থাৎ জেল যাব লাগিব নেকি আজি এই সকলোখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু মই যিখিনি জনাম সেইখিনি সম্পূৰ্ণ প্ৰুফ আৰু সম্পূৰ্ণ প্ৰমাণ সহকাৰে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম আৰু যদি আপোনালোকে আগতে আধাৰ কাৰ্ড আৰু পেন কাৰ্ড লিংক কৰি থৈ পাহৰি গ'ল তেনেহলে আজি মই আপোনালোকক সেইটো কেনেদৰে আপোনালোকে জানিব আপোনাৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ডটো লিংক কৰা আছে সেই সকলোখিনি দেখাবলৈ চেষ্টা কৰিম আশা কৰোঁ আজি আপোনালোকে ভিডিঅটো চাই ভাল পাব আজি ভিডিঅটো আৰম্ভ কৰোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল মই পাপু দাসে পাপুব্লগছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকসকলকে স্বাগতম জানালোঁ আৰু প্ৰথমে আজি মই আপোনালোকক কেনেদৰে আপোনালোকে যদি আগতে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰি পাহৰি গৈছে আৰু আপোনাৰ পান কাৰ্ডটো আধাৰ কাৰ্ডটোৰ মাজত লিংক আছে নাই সেইখিনি কেনেকৈ আপুনি জানিব সেইখিনি আজি আপোনাক প্ৰথম মই ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ দেখুৱাই দিম আহক তেন্তে মই প্ৰথমতে আপোনালোকক লৈ যাম মোৰ মোবাইলৰ স্ক্ৰীণত আৰু আপোনালোকক সুন্দৰকৈ দেখাই আছোঁ ফাৰ্ষ্ট গুগলৰ গৈ গুগলত চাৰ্চ কৰিব www.incometax.gov.in চাৰ্চ কৰি দিয়াৰ পিছত ডাউনলোড ইন ল'ব আহি যাব আহি গ'ল প্ৰথম ইনকম টেক্স যিটো লিংক আহিব তাৰ প্ৰথমটোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আহি যাব ইয়াৰ চব লিংক পান এণ্ড আধাৰ ইয়াত ক্লিক নকৰিব ৰৈ চাই লওক আৰু তাৰ তললৈ স্ক্ৰল কৰিব যেতিয়া দেখিব ইয়াত ভেৰিফাই ৰিটাৰ্ণ লিংক আধাৰ ষ্টেটাছ যিটো দুই নম্বৰটো আছে লিংক আধাৰ ষ্টেটাছ তাত ক্লিক কৰি দিব ক্লিক কৰি এটা লোডিং ল'ব লোডিং লৈ আহি যাব আৰু আহি গ'ল ইয়াত আপোনাৰ পেন ফোন নম্বৰ লিখি দিব তাৰপৰা আধাৰ যিটো নম্বৰ আপোনাৰ সেইটো লিখি দিব মই মোৰটোকে লিখি এবাৰ চেক কৰি দিছোঁ চাব চাৰ্চ কৰি দিব য়েছক ইয়াৰ পান নম্বৰ ইজ অলৰেডি লিংক টু গিভ টু আধাৰ এইটো মোৰ লিংক হৈ আছে সেইকাৰণে এনেদৰে আহিছোঁ যদি আপোনাৰ লিংক নাথাকে তেতিয়া লিংক নাই বুলি আহিব লিংক কৰিব ক'ব বন্ধু বান্ধৱীসকল আপোনালোক সকলোৱে হয়তো জ্ঞাত 31 মাৰ্চৰ আগত পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰাটো বাধ্যতামূলক চৰকাৰে কৰি দিছে যে ইনকম টেক্স ডিপাৰ্টমেণ্টে সেইটো এটা বাধ্যতামূলক কৰি দিয়া হৈছে আৰু তাৰ আগত যদি আপোনালোকে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক নকৰে তেনেহ'লে আপোনালোকে বহুতো সমস্যা ভুগিব লগা হ'ব আৰু সেই সমস্যাখিনি এনেকুৱাই হ'ব যে আপোনাৰ যিটো পান কাৰ্ড সেইটো পান কাৰ্ডটো আপোনালোকে ইনএক্টিভেট কৰি দিব আৰু যাৰ ফলত আপোনালোকে যি বেংক ৰিলেটেড কামবোৰ বা আপোনাৰ পান কাৰ্ড ইউজ কৰি যি অফিচিয়েল কামবোৰ আপোনাৰ টেক্স ফাইলৰ যি কামবোৰ সেই সকলোখিনি আপোনাৰ কৰিব নোৱাৰিব আৰু আপোনাৰ পানখন পান কাৰ্ডখন যদি আপোনাৰ ভেলুৱে নাথাকিব তেনেহ'লে সেই কামবোৰ আপোনালোকে কেনেকৈ কৰিব সেয়েহে 31 মাৰ্চৰ আগত আপোনাৰ পান আৰু আধাৰ কাৰ্ডটো লিংক কৰি লওক আৰু তেতিয়াহে আপোনালোকে এই সমস্যাবোৰৰ পৰা হাত সাৰিব পাৰিব বন্ধু বান্ধৱীসকল ইনকম টেক্সৰ যি অফিচিয়েল ছাইট আছে সেই অফিচিয়েল ছাইটত নটিচ দিয়া আছে যে কেইটামান ইম্পৰ্টেণ্ট কথাৰ লগত আৰু এইটো কথাও আছে যে আপোনালোকে স্ক্ৰীণত যে দেখিছে অসম মেঘালয় আৰু জম্মু কাশ্মীৰত পান কাৰ্ড আৰু আধাৰ কাৰ্ডটো লিংক কৰাটো সম্পূৰ্ণৰূপে বাধ্যতামূলক নহয় কাৰণ এই তিনিখন ষ্টেটত পান কাৰ্ড আৰু আধাৰ কাৰ্ড বৰ্তমান যি লিংক কৰা সেইটো বাধ্যতামূলক কৰা হোৱা নাই আৰু তাৰ উপৰি যিগাল অসমৰ যিমানবোৰ ষ্টেট আছে সকলোতে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰাটো বাধ্যতামূলক কৰিছে আৰু যদি নকৰে তেতিয়াহ'লে তেওঁলোকৰ 31 মাৰ্চৰ আগত যদি নকৰে তেওঁলোকৰ যি পান কাৰ্ড আছে সেই ইনএক্টিভেট হৈ যাব আৰু তেওঁলোকে যিখিনি মই আগত কৈছিলোঁ সেইখিনি সকলো প্ৰব্লেমৰ তেওঁলোকে সন্মুখীন হ'ব সেয়েহে সকলো ষ্টেটে পান কাৰ্ড আৰু আধাৰ কাৰ্ড 31 ডিচেম্বৰ আগত কৰি লোৱাটো বাধ্যতামূলক হয় জম্মু কাশ্মীৰ অসম আৰু মেঘালয়ৰ কোনো ব্যক্তিয়ে যদি পান কাৰ্ড আৰু আধাৰ কাৰ্ড বৰ্তমান বা 31 মাৰ্চৰ পাছত যদি লিংক কৰিব বিচাৰে তেওঁলোকে কৰিব পাৰিব তেওঁলোকৰ বাবে কোনো প্ৰব্লেম নাই তেওঁলোকে যেতিয়াই কৰে কৰি ল'ব পাৰিব যে তেওঁলোকে 31 মাৰ্চৰ আগতেই যে কৰিব লাগিব সেইটো তেওঁলোকৰ বাবে বাধ্যতামূলক নহয় সেয়েহে অসমৰ ৰাইজসকলে
এতিয়া পান কার্ড বা আধার কার্ড লিঙ্ক নকৰিলেও হব, কারণ যেতিয়া সম্পূর্ণরূপে সরকার ফেলপা আহিব তেতিয়া কৰি ললে হল। কিন্তু ইয়াতো একটা কথা আছে, এইখিনি যে সত্যতা হয় সেইখিনি মই জানিবৰ বাবে ইনকাম ট্যাক্সর কাস্টমার কেয়ারর ব্যক্তিসকলৰ লগত সুন্দরকে কথা পাতিলো, আৰু তেওঁলোকৰ লগত যেতিয়া কথা পাতিছো তেওঁলোকেও সেই একেটা কথাই কৈছিলে যে অসম জম্মু কাশ্মীর আৰু মেঘালয়ত বর্তমান বাধ্যতামূলক করা নাই পান কার্ড আৰু আধার কার্ড লিঙ্ক করা। কিন্তু তেওঁলোকক মই যেতিয়া সুধিছিলোঁ অসমৰ মানুহে এতিয়া যদি পান কার্ড বা আধার কার্ড লিঙ্ক কৰিব বিচাৰে তেনে লিঙ্ক কৰিব পাৰিবনে, আৰু তেওঁলোকে কৈছিলে হয় পাৰিব, তেওঁলোকে এতিয়া কৰক বা 31 মাৰ্চৰ পাছত কৰক তেওঁলোকে কৰিব পাৰিব, যেতিয়ালৈকে চৰকাৰে বাধ্যতামূলক নকৰে তেতিয়াৰ ভিতৰত তেওঁলোকে কৰি ল'লে ভাল হয়। আৰু কিন্তু ইয়াত এটা কথা আৰু এটা প্ৰশ্ন মই উদয়াইছিল যিটো মই আগতে কৈছিলোঁ, যদি পান কার্ড বা আধার কার্ড লিঙ্ক কৰা যেনেকৈ বৰ্তমান 1000 টকা ফাইনৰ কথাটো যিটো হৈছে আৰু হয়ো সেই 2000 টকা ফাইন আছে লেট ফাইন, কাৰণ এই কথাবোৰ বহুত দিনৰ আগৰ পৰা পান কার্ড আধার কার্ড লিঙ্ক ফ্ৰীকৈ কৰা হৈছিল, তাৰপিছত 500 টকা হ'ল, তাৰপিছত এতিয়া বৰ্তমান 1000 টকা হ'ল যিটো লেট ফাইন। এই কথাটো মই যেতিয়া সুধিছিলোঁ অসম জম্মু কাশ্মীৰ বা মেঘালয়ৰ কোনো ব্যক্তিয়ে যদি এতিয়া বা 31 মাৰ্চৰ পাছত পান কার্ড আৰু আধাৰ কাৰ্ড লিংক কৰে তেনেহ'লে সেই 1000 টকাটো ভৰিব লাগিব নেকি, আৰু সেইখিনি কথা সোধোতে তেওঁ কৈছিল হয় নিশ্চয় এতিয়া বা 31 মাৰ্চৰ পাছত হয়তো তেতিয়া বেছি বঢ়াবও পাৰে, কিন্তু বৰ্তমান যদি কোনোবাই পান কার্ড আধাৰ কাৰ্ড অসম মেঘালয় আৰু জম্মু কাশ্মীৰৰ ব্যক্তিয়ে যদি কৰে তেনেহ'লে ভৰিব লাগিব 1000 টকা। হয় আপুনি ঠিকেই শুনিছে, ভৰিব লাগিব 1000 টকা, কাৰণ এই যিটো পান কার্ড আৰু আধাৰ কাৰ্ড লিংক কৰাৰ কথাটো আজি বহু দিনৰ পৰা চলি আছে, অলৰেডি বহুতে কৰিলে আৰু যিসকলে নকৰিলে সেয়েহে প্ৰথমে লেট ফাইন লগাইছিল ইনকাম টেক্সে 500 টকা আৰু তাৰপিছত এতিয়া বহাই দিলে গৈ 1000 টকা, আৰু এতিয়া 31 মাৰ্চ অন্তিম ডেট দিলে, হয়তো 31 মাৰ্চৰ পিছতো বেলেগ এটা প্ৰক্ৰিয়া হ'ব, কাৰণ হয়তো ফাইন নালাগিবও পাৰে, আৰু যদি আপোনাৰ যি পান কাৰ্ড যদি ইনভেলিড হৈ যায় তাত এটা নতুন বেলেগ প্ৰক্ৰিয়া হ'ব, যেতিয়া সেইটো হ'ব তেতিয়া মই আপোনালোকৰ সুন্দৰ ভিডিঅ' বনাম। এতিয়া আপোনালোকে হয়তো গম পালে অসমৰ মানুহ যদি এতিয়া পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰে তেনেহ'লে ভৰিব লাগিব 1000 টকা। বন্ধু বান্ধৱীসকল, এতিয়া হয়তো আপোনালোকে যি পান কাৰ্ড আৰু আধাৰ কাৰ্ড ৰিলেটেড যিখিনি আপোনালোকৰ প্ৰশ্ন আছিল সকলোখিনি উত্তৰ পালে, যদি আৰু আপোনালোকৰ কিবা প্ৰশ্ন উদয় আছে বা উত্তৰ পাব লাগে তেনেহ'লে মোৰ কমেণ্টত আপোনালোকে কমেণ্ট কৰি জনাব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, কাৰণ এই কথাটো বহুত ইম্পৰ্টেণ্ট, সকলোৱে জনা উচিত, কাৰণ বহুত ব্যক্তিয়ে ইয়াৰ বিষয়ে একো বুজিও পোৱা নাই, তেওঁলোকে বহুত টেনশ্যন হৈ আছে কিবা হ'ব নেকি, তেওঁলোকৰ ডকুমেণ্টছবোৰ সব ৰিজেক্ট কৰি দিব নেকি। আপোনালোকে কোনো প্ৰব্লেমৰ অসমত বৰ্তমান কোনো ধৰণৰ প্ৰব্লেমৰ সন্মুখীন এতিয়া নহয়, অসম জম্মু কাশ্মীৰ আৰু মেঘালয়ৰ বাহিৰে যিবিলাক ষ্টেট আছে সেইখিনিত বৰ্তমান এইটো প্ৰব্লেম হ'ব, তেওঁলোকৰ পান কাৰ্ডবোৰ ডিছএক্টিভেট কৰি দিব, কিন্তু অসমত তেনেধৰণে এতিয়া কোনো ধৰণৰ প্ৰব্লেম নহয়, সেয়েহে আপোনালোকে কোনো টেনশ্যন ল'ব নালাগে, আৰু আপোনালোকৰ বৰ্তমান এটাই টেনশ্যনৰ বিষয়, কাৰণ আপোনালোকে যদি এতিয়া পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰে তেনেহ'লে 1000 টকা আপোনালোকে যি লেট ফাইনটো ভৰিব লাগিব। হয়তো পিছত কিবা অসমৰ কাৰণে হয়তো বেলেগ কিবা ব্যৱস্থা ল'বও পাৰে, যদি লয় তেনেহ'লে আপোনালোকক সুন্দৰকৈ মই ভিডিঅ' বনাই আপোনালোকক অৱগত কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি মোৰ ভিডিঅ'বোৰ চাইছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ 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 ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মোৰ অনুপ্ৰেৰণা জাগে আৰু মই আৰু সুন্দৰ সুন্দৰ ভিডিঅ'বোৰ বা আৰু এনেধৰণৰ ভাল কাম কৰি যাবলৈ শক্তি পাওঁ। তেনেহ'লে আজি বিদায় মাগিলোঁ, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ, জয় অসম।